এইটো এটা বৰ ডাঙৰ কেছ। সেইকাৰণে এইটো সুধিছো। এইবোৰ কথা গাপ দি থলে নহব আৰু ইয়াত কোনো অত্যাচাৰক প্ৰশ্ৰয় দিয়া নহব। আপুনি নহয় কিন্তু আপোনাৰ সতে একে মানে মোৰ ঘৰৰ পাছফালে জোপ লৈ আছিল। কি কি কথা কয় হে? বাহ অমৰাৱতী বাহ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।